খবর, আশা করি সকলো ভালে কুশলে আছে আর দুর্গা পূজাটা খুব আনন্দের কটালে। আজি বিজয়া দশমী, তো আমি বেগ হয়ে আসো মাক যাত্রা করবলে। যাত্রা কিছু নিয়ম থাকে এইবর করবলে, আর অকমান হেন্দুর সেন্দুর খেলবলে আমি অকমান জলদি গে আসো। আর থাকিব ভিডিওটো পুরা চাব, স্কিপ নকৰি। আর বহুত কিবা কিবি আছে আজি ভিডিওটো, আপনাদের প্লিজ পুরাটো চাই থাকিব। আর এফালে সব এবার কালি সব শেষ হয়েছে, সেই কারণে গোটে হয়ে আছে এবার। তারপর এইজন আমার পূজারি মহোদয়, আপনার দেখাইছো। আর এইফালে অকান নিয়ম সিয়ম স্টার্ট হব আর লাইকে। তারপর ইয়াত ভালকে নাজানো কি কি করব লাগে, দি থাকো তথাপিও মানে মাহাতক খুঁটি রয়েছে, মাক খুঁটি লো আসো আর আমি বহুত জলদি আহিলো, সেইকাৰণে এইবোৰ মন চন অকণমান চফাও কৰিব লাগিব, সেইকাৰণে অকণমান জলদি আহিলো। আৰু মানুহ এতিয়া অহাই নাই, দেৰিকে আহিব আৰু লাহে লাহে। পাছত আৰু এটা ধামাকা আছে, আমি যাম মূৰ্তিলৈ। এইবোৰ আৰু কিবা কিবি নিয়ম দেই, মোৰ চুলিটো একদম কাটি পেলাইছোঁ যে একদম সৰু, আৰু নিয়মটো কৰিবলৈ ইমান অসুবিধা হ'ল, মোৰ মানে হাঁহিয়ে ওলাইছিলে চুলিটো বা কিবা এটা নিয়ম কৰিব লাগে যে, সেইকাৰণে চক নামৰ চুলি ইমান সৰু কৰিব পৰা আছে। তাৰপৰা ইয়াত নিয়ম কৰা মোটামুটি শেষ হৈছে। তাৰপিছত এতিয়া বাহিৰত বহুত মানুহ অহা নাই, যিকেইজন আহিছে আমি অকণমান হেন্দু খেলিম। এয়া থাকি মানে আমাৰ খুৰী, এয়া মাজু খুৰী, এয়া নিকিতা বহি আছে চাই আছে হেন্দুৰ খেলা, চবে মিলি আমি হেন্দুৰ খেলোঁ। অইনবাৰ বহুত মানুহ আহে, আমাৰ অলপ দেৰি হয় যেতিয়া, আৰু এইবাৰ আমি পুৰা জলদি আহিছোঁ যে, সেইকাৰণে এতিয়া এতিয়া আমি যিমান কেইজনী আছে সিমান কেইজনীয়ে খেলিছোঁ আৰু। বেটাক চক না কি কৰি আছে, ইয়াক সেন্দুৰ লগালে বুলি কি চাই আছে, মোৰ কি হৈ আছে কি কৰি আছে, ইয়াকো সেন্দুৰ লগালে যে গালা চলিছে আছে। এইবোৰ মানে ছোৱালীয়ে খেলে আৰু বৌ মানুহ বোৱাৰী মানুহে খেলে, এইবোৰ একো নাই, চবেই খেলিব পাৰে। লগাই তাৰপিছত আমাৰ শাখা শাখা কৈ যে শাখাত লগাই তারপর এতিয়া হেন্দুর খেলা শেষ হল, ঘরত গই আজি মাটন বানাম। মাটন এয়া সব মই মাটন বনাইছো ধুনীয়াকে। তারপর পিছত মই ইয়াত এটা গোটা নহরু দি দিও, মোক বহুত ভাল লাগে আর মিষ্টাৰেও খাই ভাল পায়। সেইবুলি মই মাটনটো ইয়াত ভাজি আছো, আৰু আনফালে আলু কেইটুকুৰামান অকণমান বইল কৰি লৈছোঁ, বইল কৰি এক্সট্ৰাকৈ ভাজি লৈছোঁ, তেতিয়া মাটনৰ টেষ্টটো আৰু ধুনীয়াকৈ আহে। একচুৱেলি মাংসত দিলে মই ভাজিয়ে দিওঁ, ৰেচিপিটো নেদেখালোঁ আৰু আপোনালোকে চবেই জানেই ন, সেইকাৰণে মোতকৈ ভালো জানে চাগে, সেইকাৰণে মাটনৰ ৰেচিপিটো নেদেখালোঁ আৰু। এইবোৰে মচলা চচলা দি বনাইছোঁ আৰু কিবা কিবি, আৰু এইফালে আলুখিনি ভাজি আছো লাহেকৈ। ইয়াত মাংসটো ভালকৈ ভাজি তাৰপৰা অকণমান পানী এয়া পানী দিলোঁ, এই জোল দি দিলোঁ, হ'লে আৰু আজি অকণমান জলদি জলদি খাম বুলি ভাবিছোঁ। অকণমানো ভোকে লগা নাই, মাংস চাৰিও ভোক লগা নাই। একচুৱেলি আমাৰ ষষ্ঠীৰ পৰা আমি পূৰা 4-5 দিন নিৰামিষ খালোঁ, আজি দশমী, সেইকাৰণে আজি আমাৰ মাংস চাংস আহিছে আমিষ আহিছে। তাৰপাছত আমি আহি গ'লোঁ আকৌ, এতিয়া 3:30 বাজিছে, 3টাই বাজিছে। এতিয়া আমি ভাষানাত যাম, সকলোৱে মানে কিমান আনন্দ ফূৰ্তি কৰি আছে চাওকচোন, ইমান ভাল লাগিছে। আৰু যাম আৰু গোটেইখন মিলি চবে, আমি মূৰত তেনেকৈ জেমা তাদি লগাই লৈছোঁ,
ভাল লাগে বছৰত এটাহে দিন ইমান ভাল লাগে ফূৰ্তি কৰি, বেয়াও লাগিছে যে আজি পূজা হে। আমি গোটেইখন ইয়াত গোট খাইছোঁ, সবে মিলি তিনিটাতে গোট খোৱা কথা আছিলে, সবে মিলি গোট খালোঁ আৰু। গোট খাই আমি এতিয়া যাম অকণমান দূৰ পুখুৰী, ডাঙৰ পুখুৰী এটা আছে তাতে, আমাৰতো মূৰ্তি নহয় এটা মানে কলগছ যিটো আমি কলাবৌ বুলি কয়, আৰু ইয়াত চক পুৰা চেলফি চেলফি চলি আছে আৰু। মই বোলো ভিডিঅ'টো উঠাই লওঁ, ইমান ধুনীয়াকৈ তাহাঁতি চেলফি উঠাই আছে, গোটেইখন ৰেড ৰেড পৰি হৈ আছে। আমি থিম বনালোঁ, গোটেইখনে একদম ৰেড কালাৰৰ শাৰী পিন্ধিছোঁ, যিমান বোৱাৰী আহিছে চবে ৰেড কালাৰৰ শাৰী পিন্ধিছোঁ। আৰু ইয়াত আমি কলাবৌ বুলি ক'লোঁ যে, কলাবৌ বাহিৰত ওলোৱা হৈছে, এতিয়া মেইন যাত্ৰাটো হ'ব ইয়াতে আখৈ দিয়ে চৰণত দি যাত্ৰাটো হ'ব, তাৰপাছত গাড়ীত উঠাই আমি যাম লৈ। এয়া চবে সেৱা কৰিছে, ময়ো কৰিলোঁ, আৰু এয়া আমি ওলালোঁ ৰাস্তাত অকণমান নাচি নাচি যাম আৰু লাহেকৈ। চাই থাকক, এয়া চাওকচোন ইমান ধুনীয়াকৈ চবে আহিছে, জে মা তাতি জে মা তাতি। ভাল লাগে ন চবে মিলি গ'লে, ধুনীয়া লাগে গোটেইখন একগোট হৈ। আৰু ইয়াতে যিহেতু গুৰু জয়ন্তী আছিলে আজি, সেইকাৰণে ইয়াত নামঘৰত ডাঙৰকে অকণমান কিবা সেৱাৰ ব্যৱস্থা কৰিছে, ইয়াতে হৈছে, ইমান ধুনীয়া হৈছিলে, নাও এখন সজাইছে, ইমান ধুনীয়া ৰেলী ওলাইছিলে ৰাতিপুৱা, সেয়া চুমকি আৰতি কৰাইছে তাই, ইমান ক'লোঁ আৰতি কৰিবলৈ নকৰিলে, আপোনালোকক দেখালেহেঁতেন, তাই বহুত ধুনীয়া আৰতি কৰে। আৰু ইয়াত আকৌ আমাৰ যিটো ফ'ক ডান্স ধামাইল বুলি কয়, ধামাইল দি পিনে মই অকণমান দিলোঁ, বেটাই অকণমান দিগদাৰ কৰি আছিলে, সেইকাৰণে মই তাক লৈ ইয়াত ভাবিলোঁ অকণমান ভিডিঅ' কৰোঁ, লোকৰ লগত শ্বেয়াৰ কৰোঁ, দেখাওঁ আপোনালোকক, মই নাচি থাকিলেনো ভিডিঅ' কেনেকৈ উঠাম ন, সেই বুলি ইয়াত চবে মিলি নাচি আছে গান চান গাই। চবে ইয়াত ভাল পায়, চবে ভাল পায় ধামাইলটো দিবলৈ, ল'ৰা হওক ছোৱালী হওক চবে ভাল পায়। এতিয়া ধামাইল শেষ হৈছে, অকণমান কৃষ্ণনাম গাই আছে, কীৰ্তন কৰি আছে, কীৰ্তন কিমান মানুহ চব, ইমান মানুহ আহিছে, বহুত ভাল লাগে আহি ইয়াত, ইয়াত গান গান জনা মানুহ আছে যে বহুত ভাল লাগে। আৰু এয়া ভাষণ হৈয়ে গৈছে আৰু, কিন্তু আমাৰ ইমান বেয়া লাগে ন, চাৰিদিন থাকি আকৌ গুচি যায়, তথাপিও হ'ব, আমি একো হেৰি নকৰোঁ আৰু, বাঙালীত এটা কথা আছে ন, আছে বছৰ আবাৰ হ'বে, সেইবুলি আকৌ অহা বছৰ তেনেকৈ ফূৰ্তি কৰিম আৰু, বেছিকৈ ফূৰ্তি কৰিম, সেইবুলি মনত শান্তি দিওঁ আৰু। আৰু ইয়াত আমি আহি পিনে আকৌ আমাৰ ফ'ক ডান্সত লাষ্ট ধামাইল লেবুল দি আছোঁ আমি, অকণমান ফূৰ্তি কৰি কীৰ্তন গাই, তাৰপাছত আৰু লাহেকৈ শেষ হ'বই আৰু, মোবাইল দি পিনে তাৰপাছত চবে শাৰী পাতি বহিব, শাৰী পাতি বহি এয়া চব চবে শাৰী পাতি বহিছে, আমাৰ শান্তিৰ জল দিয়ে ইয়াত, যিটো পুখুৰীত মানে দেৱী ভাষণ হৈছে, সেই ভাষণ হোৱা পুখুৰীটোৰ পৰা অকণমান পানী লৈ আনে, সেইটো মন্ত্ৰ পঢ়ি আমাৰ পুৰোহিত মহাৰাজে অকণমান আমাক চবকে ছটিয়াই দিব পানীটো, সেইটো শান্তিৰ জল বুলি কয়, শান্তিৰ জল বুলি কয় আমাৰ, সেইটো ছটিয়াব, সেই বুলি চবে বহি আছে। এয়া চব পুৰোহিত মহাৰাজ আহিছে, চবক দিবলৈ শান্তিৰ জল দি আছে, তাৰপাছত লাহেকৈ আমাৰ একটা অপৰাজিতাৰ ডাল বন্ধা যিটো ৰলি বুলি কয়, এইটো সূতা, এইটোত সৰু সৰুকৈ অপৰাজিতাৰ ডাল বন্ধা আছে, এইটো মাৰ আশীৰ্বাদ বুলি কয়, আমি চবে বান্ধো এইটো,
লাস্টত লাস্টৰ দিনা হয় এটো অপৰাজিতাৰ ডাল বন্ধা ইয়াত অপৰাজিতা দিয়া হৈ গ'ল তাৰপিছত সকলোৰে চাকে নিয়ম আছে ন যে দেৱী বিসৰ্জনৰ পাছত আমি গুৰুজনাক প্ৰণাম কৰি তেওঁলোকৰ আশীৰ্বাদ লওঁ ইয়াত সেই পৰ্বই চলি আছে মই প্ৰথমতে চবকে দি ল'লোঁ দি ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ ভিডিঅ' কৰি এয়া চবেই কৰি আছে প্ৰণাম কৰি আছে সকলোৱে নিজৰ নিজৰ গুৰুজনাক প্ৰণাম কৰি আছে সকলোৰে ঘৰত গৈ প্ৰণাম কৰাটো সম্ভৱ নহয় সেইবুলি ইয়াতে চবে একেলগে দুখ খাইছে ইয়াতে প্ৰণাম কৰি লৈছোঁ চবকে কৰিলোঁ আৰু এতিয়া বেটায়ো কাবাক কাবাক কৰিলে দেই প্ৰণাম কৰিলে আজি ভিডিঅ'টো ইয়াতে থৈছোঁ ভিডিঅ'টো কেনে লাগিলে জনাবলৈ নাপাহৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব চ' ঘৰত থাকক সুস্থ থাকক বাই বাই বেটাই ইফালে ইফালে ফুৰি আছে আজি দিনত নাই হোৱা সেইকাৰণে এই গাটো কিবা কৰি আছে চ' বাই বাই ষষ্ঠী